নমস্কাৰ মই মোৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি মই তোমালোকক পঢ়াব গৈ আছোঁ পাঠ নম্বৰ চৈধ্য পাঠ নম্বৰ চৈধ্যৰ নাম হৈছে কি মহাজন পদ এতিয়া মহাজন পদ কি আৰু কেনেকৈ সৃষ্টি হ'ল সেইটো তোমালোকে এই পাঠটো পঢ়িবলৈ পাবা চোৱাচোন কি কৈছে যে জন আৰু জনপদৰ সৃষ্টি কেনেকৈ হৈছিল সেই বিষয়ে জানিব পাৰিব মহাজন পদৰ গঠনৰ বিষয়ে ধাৰণা লাভ কৰিব মহাজন পদৰ ভৌগোলিক অৱস্থিতিৰ বিষয়ে ধাৰণা লাভ কৰিব মহাজন পদৰ সময়ত পুৰণি ভাৰতৰ আৰ্থ সামাজিক অৱস্থাৰ বিৰুদ্ধে আভাস পাব মহাজন পদৰ পৰা সাম্ৰাজ্যলৈ উন্নতি হোৱাৰ মগদৰ উত্থানৰ বিষয়ে জানিব পাৰিব এতিয়া ছাত্ৰ ছাত্ৰীসকল তোমালোকে চব প্ৰথমতে ইয়াতে কি দিছে তোমালোকে আগতে পাই আহিছে যে আমাৰ সভ্যতা সংস্কৃতিত বিভিন্ন ঘাট প্ৰতিঘাটৰ মাজেদি বৰ্তমানৰো ৰূপ পাইছে একেধৰণে ৰাজনীতিৰ ক্ষেত্ৰতো বহুতো পৰিৱৰ্তন হৈছে অতীত অতীত ভাৰতত দ্ৰাবিৰ আৰ্য অনাৰ্য আদি বহুতো জনগোষ্ঠীৰ গোষ্ঠীয়ে বসবাস কৰিছিল এই গোষ্ঠীবোৰৰ ভিতৰত আৰ্যসকলৰ দ্বাৰা ৰচিত বেদ উপনিষদ পুৰাণ ৰামায়ণ মহাভাৰত আদি সাহিত্যমৰ জৰিয়তে সেই সময়ৰ ৰাজনৈতিক ধৰ্মীয় আৰু আৰ্থ সামাজিক দিশবোৰৰ বিষয়ে কিছু কথা জানিব পাৰোঁ আৰ্যসকলৰ শাসন প্ৰণালী আদিৰ আদিতে গঢ় লৈ উঠা বিষ বা জনৰ পৰাই ক্ৰমে জনপথ মহাজনপ আৰু সাম্ৰাজ্যৰ সৃষ্টি হৈছে ছাত্ৰ ছাত্ৰীসকল আমি মন কৰিবলগীয়া হোৱা কথা হ'ল যে বৰ্তমানৰ নিচিনা আৰ্যসকলৰ সামাজিক আৰু ৰাজনৈতিক জীৱনৰ যি আছিল পৰিয়াল আজিকালিৰ নিচিনা সেই সময়তো কেইবাটাও পৰিয়াল ওচৰ ওচৰকৈ বাস কৰি একোখন সমাজ কৰি তুলিছে এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ লগত থাকোঁতে সুধিবা যে আমি পত্নীকেই একো একো সমাজত থাকোঁ হয়নে আমাৰ গাঁৱত প্ৰত্যেকৰ বাবে এটা সমাজ আছে তেনেকৈ ইয়াতো কি হৈছে প্ৰত্যেক সমাজৰ কথা কৈছে যে ওচৰ চুবুৰীয়াক কেইটামান ঘৰত একেলগ মিল মৃত্যু হয় যে এটা সমাজ গঢ়ি তোলে এনেধৰণে একোখন সমাজত জন বোলা হৈছিল তেতিয়া এককৃত সমাজক কি বুলি কোৱা হৈছে জন বুলি কোৱা হৈছে অন্যহাতে ইয়াৰ সাধাৰণ লোকসকলেও বিষ বুলি কোৱাছিল মানে সেই সমাজবাহী জনৰ মাজত যিসকল লোকে বসবাস কৰিছিল সেই লোকসকলক বিষ বুলি কোৱা হৈছিল বুজি পাইছেতো সেই সমাজখনত বা সেই সমাজখনত বা সেই জনত যি লোক বসবাস কৰিছিল তাক বিষ বুলি কোৱা হৈছিল এই জনবোৰৰ জীৱিকা নিৰ্বাহৰ মূল উৎস আছিল পশুপালন আৰু এই জন মানে এই লোকবিলাকে কি কৰিছিল সমাজৰ লোকবিলাকে উৎস আছিল কি জীৱিকা নিৰ্বাহ কৰিছিল পশুপালন কৰি তেওঁলোকক পশুপালনৰ যোগেদিহে নিজৰ ঘৰটোৰ সংসাৰখন চলাইছিলে এই জানবোৰৰ প্ৰতিটোতে গৰু ঘোঁৰা আৰু ৰথেৰে চহকী কিছু সংখ্যক প্ৰতিপত্তিশালী লোক আছিল এওঁলোকৰ ৰাজন্য বোলা হয় আৰু কি হৈছিল মানে এই যে সমাজখন বা এই যে জন তাত হ'ল মানে কি হৈছিলে মানে এজন প্ৰতিপত্তিশালী বা স্বভাৱী লোক আছিল যাক হ'লে কি বুলি ৰাজন্য বুলি কোৱা হৈছে মানে ধনী ব্যক্তিগৰাকীক কি বুলি কোৱা ৰাজন্য বুলি কোৱা হৈছিল এক কথাতে আমি বুজিব পাৰোঁ এই ৰাজন্যসকলৰ মাজৰ পৰাই বহুগুণি শক্তিশালী আৰু যুদ্ধ বিগ্ৰহত নেতৃত্ব দিব পৰা একোজন ব্যক্তি ৰজা বা ৰাজন হৈছিল অতীত এই ধৰণৰে ৰজা পদাৰ সৃষ্টি হৈছিল বুলি

বয়োবৃদ্ধসকল আৰু জনসাধাৰণৰ পৰামৰ্শ মতে তেওঁ শাসন কাৰ্য চলাইছিল সভা আৰু সমিতি নামৰ দুয়োটা লোক দুটা সংগঠন আছিল সভা সমাজৰ বয়বৃদ্ধ আৰু অভিজ্ঞ লোকসকলক লৈ গঠিত হৈছিল অন্যহাতে সমিতিত জনাৰ সকলোৱে ভাগ লব পারিছিল এইখিনিতে জানি থাকে ভাল যে রাজতন্ত্র সমান্তরালভাবে সেই সময় গণরাজ্য কিছু গড় উঠিছিল এইভূম হিমালয়ের পাদদেশ অঞ্চল স্থাপিত হয়েছিল ইয়ার শাসন ব্যবস্থা মন্ত্রী পরিষদে পরিচালনা করেছিল ইয়াত রজাক নির্বাচন করা আছে উত্তরাধি সূত্রে রজা হওয়া সাক্ষ্য লিচ্ছবি মল্ল আদি তো যে মানুষের আগতে এতিয়া যে আমি সভা সমিতি গঠন করল ঠিক তেদরে আগত

জীবিকা নির্বাহ করেছিল সেই লোকসকলে লহে লাই করলে কৰিবলৈ ধৰিলে তেওঁলোকে নানা ধরনের কৃষি কার্য করবলে আরম্ভ করলে হলনি হোৱাৰ সলনি লগে প্রতিটি জনৰ মানুহখিনি একোটা অঞ্চলত গাঁও পাতি স্থায়ীভাৱে বাস কৰিবলৈ বাধ্য হল এনেকৈ বহু জনপদৰ সৃষ্টি হল এনেকৈ বহু জনপদৰ সৃষ্টি হল এই জনপদসমূহ উত্তৰ ভাৰতৰ গংগা উপত্যকার সমভূমি অঞ্চলত গঢ় লৈ উঠিছিল তারপর দিচ্ছে জনপদ হল কোনো একটা জনে প্রথমবারের স্থায়ীভাবে থাকিবলৈ লওয়া অঞ্চল মানে জন আমি কি পাইছিলোঁ প্রথমে কিছু ঘর বা ওর সুবরিয়া মানুষ মিলে পেলে একটা কি জনের সৃষ্টি করে সেটা আমি নহয় না জনপদ হল কোনো একটা জনে প্রথমবারের বাবে স্থায়ীভাবে থাকিবলৈ যে অঞ্চল গেছে সেটাই হৈছে কি জনপদ তোমাদের প্রথমত ইয়াতে মন করে কি কৈছে কেছে বিষ বা জনৰ পৰাই ক্ৰমে কি যে জনপদৰ সৃষ্টি হৈছিল আকৌ কৈছে একো একোখন সমাজক কি বুলি কোৱা হয় জন বুলি কোৱা হয় এই কথাখিনি মনত পৰিবা আৰু সেই সমাজখন যত মানে স্থায়ীভাৱে বসবাস কৰিব লৈছিল তাকে জনপদ বুলি কোৱা হৈছিল তাৰপিছত কৈছে এই জনপদসমূহ উত্তৰ ভাৰতৰ বংগপত্ৰক সমূহ অঞ্চলত ভাগ্য গঢ় লৈ উঠিছিল পুৰাত্ববিদসকলৰ খনন কাৰ্যৰ সহায়ত প্ৰাচীন ভাৰতৰ কিছুমান ঠাইত এনে জনপদ থকাৰ প্ৰমাণ পাইছে উদাহৰণস্বৰূপে দিল্লীৰ ওচৰত থকা পুৰণা কিল্লা মিৰাট বৰ্তমান উত্তৰ প্ৰদেশ ওচৰত থকা হস্তিনাপুৰ ইত্যাদি এই জনপদৰ বাসিন্দাসকলে সাধাৰণতে পূজা বা পজা বা দুপুৰীৰ ঘৰত বাস কৰিছিল তাৰপিছত এতিয়া জনপদৰ পিছত আহি গ'ল কি মহাজনপদ জনপদসমূহৰ মাজত কিছুমান জনপদ ক্ৰমান্বয়ে ধনে ধনে আৰু সামৰিক ক্ষেত্ৰত অধিক শক্তিশালী হৈ উঠিছিল এই শক্তিশালী জনপদসমূহে জনপদৰ ওপৰত প্ৰভুত্বী কৰিব বিচাৰিছিল কালক্ৰমে এনেদৰে শক্তিশালী জনপদসমূহে দুৰ্বল জনপদসমূহক নিজৰ অধীনলৈ আনি নিজকে মহাজন পদলৈ উন্নতি কৰিছিল এই মহাজন পদসমূহে নিজৰ শাসকীয় ক্ষেত্ৰখনত ৰাজধানী চহৰ আৰু ইয়াৰ কেও কাষে ডাঙৰ ডাঙৰ দুৰ্গ নিৰ্মাণ কৰিছিল ইয়াৰ কেইবাটাও কাৰণ আছিল সেইবোৰ হ'ল আনৰ আক্ৰমণৰ পৰা নিজকে ৰক্ষা কৰা নিজৰ প্ৰতিপত্তি বজাই ৰখা আৰু দুৰ্গৰ ভিতৰত বসবাস কৰা জনসাধাৰণক নিজৰ অধীনত ৰখা মানে ৰাজাসকলে কি কৰিছে ডাঙৰ ডাঙৰ দুৰ্গ দুৰ্গ নিৰ্মাণ কৰিছে কাৰণ সেই দুৰ্গবিলাকৰ ভিতৰত যাতে বেলেগ মানুহে আক্ৰমণ কৰিব নোৱাৰে আৰু যাতে সেই দুৰ্গৰ ভিতৰত যিসকল লোক বসবাস কৰে সেই লোকসকল মহাজন পদে মানে মহাজনের আন্ডারতে কাম করে রাজা যেনেকে দুর্গ হয়ে যেতেছে তেনেকে মহাজন বিলাক দুর্গ মানে হচ্ছে ওখ ওখ বেদ আর এক ধরনের দেওয়াল তেনেকে থিয় করাই দিয়েছিল ইতিহাসৰ পৰা আমি প্ৰাচীন ভাৰতত এনে ষোল্লখন মহাজন পদ থকাৰ কথা জানিব পাৰোঁ কাষৰ মানচিত্ৰ ষোল্লখন মহাজন পদৰ ভৌগোলিক অৱস্থান দেখুৱাইছে এই মানচিত্ৰখনত তোমালোকে চালে মন কৰিব পাৰিব ইয়াক ষোল্লখন মহাজন পদৰ বিষয়ে দিছে নেক্সট কি দিছে চোৱা মহাজন পদ সৃষ্টিৰ লগে লগে সমাজৰ ঠাইকৈ আৰ্থ সামাজিক দিশত বহুতো পৰিৱৰ্তন আহি পৰিছিল এতিয়া আহাচোন কি কি ক্ষেত্ৰত সেই পৰিৱৰ্তনবোৰ ঘটিছিল তাক জানি লওঁ অৰ্থনৈতিক দিশ কৰ পাতল সংগ্ৰহ ব্যৱস্থা আমি ওপৰত পাই আহিছোঁ যে মহাজন পদসমূহে নিজকে নিৰাপদ আৰু সুৰক্ষিত কৰি ৰাখিবলৈ দুৰ্বল নিৰ্মাণৰ উপৰি ডাঙৰ সৈন্য বাহিনী পৰিচালনা কৰিবলগীয়া হৈছে ইয়াৰ বাবে ৰজাসকলক ৰজাসকলক প্ৰয়োজন হৈছিল অজস্ৰ ধন সম্পদ তাৰ বাবে ৰজাই বিভিন্ন ধৰণৰ কৰ কাটাল বহুৱাই সম্পদ আহৰণৰ ব্যৱস্থা কৰিছিল এই কৰ্তালসমূহক নিয়মীয়াকৈ সংগ্ৰহ কৰা আৰু মহাজন পদৰ নিৰাপত্তাৰ দিশবোৰ চোৱা চিতাৰ বাবে বিষয়া নিয়োগ কৰিছিল এই বিষয়াসকলে ৰজাৰ ৰজাৰ নিৰ্দেশত ৰাজ্যখন সুকলমে পৰিচালনা কৰিছিল মন কৰিবলগীয়া যে এই সময়ৰ পৰাই ৰজাক নিয়মীয়াকৈ কৰাল আদায় দিয়াটো নিয়মিত পৰিণতি হৈছিল মহাজন পদৰ সময়ত বেপাৰ বাণিজ্য বিশেষ প্ৰসাৰতা লাভ কৰিছিল ইয়াৰ বাবে মুদ্ৰাৰ প্ৰচলন আগতকৈ বৃদ্ধি পাইছিল অৱশ্যে তেতিয়া বিনিময় প্ৰথা বয় বস্তু সাল সলনি কৰা ঠায়ে ঠায়ে চলি আছিল ব্যৱসায়ীসকলে তেওঁলোকৰ প্ৰয়োজনীয় হিচাপ নিকাচ ৰাখিবৰ বাবে আৰু দূৰ দূৰণিলৈ খবৰ পঠিয়াবলৈ লিপি প্ৰয়োগ কৰিছিল লিপিৰ ব্যৱহাৰ ৰাজকীয় নীতি নিৰ্দেশনা মুদ্ৰা শিলালিপি তাম্ৰলিপি হাতীটো হৈছিল ৰজাসকলে কৰ সম্পৰ্কে হিচাপো লিখিত ৰূপত ৰাখিছিল প্ৰধানতঃ ব্ৰাহ্মী প্ৰাকৃত আৰু খৰুষ্টী লিপিৰ প্ৰচলন কি কি লিপিৰ প্ৰচলন আছিল তোমালোকে এই কথাটো মনত ৰাখিবা নেক্সট কি দিছে চোৱা নেক্সট দিছে কৃষি কাৰ্য মহাজনপদটোৰ গঢ়ি উঠাৰ সময়ত জনসংখ্যা যথেষ্ট বৃদ্ধি হৈছিল আৰু ৰাজ্য়সমূহৰ প্ৰতিপত্তিটো যথেষ্ট বাঢ়িছিল বৰ্ধিত জনসংখ্যাৰ চাহিদা পূৰাবলৈ অধিক উৎপাদিত সামগ্ৰীৰ প্ৰয়োজনীয়তা আহি পৰে ফলত ৰাজ্যত কৃষি ক্ষেত্ৰত অমূল পৰিৱৰ্তন ঘটায় অধিক উৎপাদন বঢ়োৱাৰ কাম আৰম্ভ হৈছিল অধিক সংখ্য়া কৃষিভূমি কম সময়ত চাহাই কৃষিকাৰ্য কৰিবৰ বাবে কাঠৰ সঁজুলিৰো পৰিৱৰ্তে ৰোৰ তৈয়াৰী দা উঠা শোৰ নাঙলৰ খাল আদি সজুলির ব্যাপক ব্যবহার হবলে ধরে দ্বিতীয়তে নির্দিষ্ট ঠায় বীজ হাঁচি হিঁচি তারপর পুলি তুলি নি পথ রোপণ করা হয়েছিল ইয়ার আগ লোক গুটি হিঁচি খেতে করা হয়েছিল হিঁচি দিয়া গুটি চাই অনিষ্ট করে কৃষি কার্য কৃষি উৎপাদন হ্রাস করছিল রোপণ করা কৃষি পদ্ধতির ফল উৎপাদন বাড়ি লয় এর রোপণ পদ্ধতি আজিও কৃষি চলি আছে বুঝি তারপর এটা বিভিন্ন বৃদ্ধি ধরে মাটিৰ পাত্ৰ আগৰ দিনত মাটিৰ পাত্ৰ মোৰ কেনেকুৱা আছিল চাইডত তোমালোকক ছবিত দিছে কৃষি কাৰ্য প্ৰসাৰতা লাভ কৰাৰ লগে লগে মানুহৰ ধন বল বৃদ্ধি পাই আহিল মানুহে আড়ম্বৰপূৰ্ণ জীৱন যাপন কৰিবলৈ সক্ষম হ'ল ফলস্বৰূপে সমাজত ধুনীয়া ধুনীয়া বাচন বৰ্তন আ অলংকাৰ কাপোৰ কানি অন্যান্য আসবাব আদিৰ চাহিদা বৃদ্ধি পালে এই চাহিদা পূৰণ কৰিবৰ বাবে সমাজত বহুতো কলা সুখুলি লোকৰ সৃষ্টি হ'ল আৰু অন্য ঠাইৰ পৰা এনে লোকৰ আগমন ঘটিল ফলস্বৰূপে সমাজত বাৰ হৈ কমাৰ কুমাৰ সোণাৰী চিত্ৰকৰ শিপিনী আদি বৃত্তিৰ সৃষ্টি হ'ল বৰ্তমান আমাৰ সমাজতো এনে জীৱিকা বহুলোক আছে খৰণ কাৰ্যৰ পৰা উদ্ধাৰ হোৱা বিভিন্ন মাটিৰ পাত্ৰৰ পৰা অনুমান কৰা হয় যে জনপদৰ লোকসকলৰ মাজত মৃৎশিল্পৰ ব্যৱহাৰ যথেষ্ট আছিল উৎপাদিত শস্যসমূহ সংৰক্ষণ তথা আন ঘৰুৱাসমূহ ব্যৱহাৰ কৰা মাটিৰ পাত্ৰবোৰ ঘাই কৰি ছাই ৰঙৰ আৰু ৰঙা বৰণৰ আছিল মাটিৰ পাত্ৰবোৰ কি ৰঙৰ আছিল ছাই ৰঙৰ আৰু ৰঙা বৰণৰ এই সময়ত বিভিন্ন ৰেগচিত্ৰ অংকন কৰা হৈছিল এইবোৰৰ পৰা সেই সময়ত মৃৎশিল্পীৰ বৃত্তির ধারে যথেষ্ট লোক আছিল বুলিও অনুমান কৰিব পাৰি এতিয়া সাম্ৰাজ্য হিচাপে মগধৰ উত্থান দিছে চোৱা কৈছে তোমালোকে ইতিমধ্যে জানিব পাৰিছা যে মহাজনপদ বা জনপদ সমূহৰ মাজত সাধাৰণতে নিজৰ প্ৰতিপত্তি প্ৰতিষ্ঠা কৰিবলৈ সততে অৰিয়া অৰি চলিছিল ফলস্বৰূপে মগধ কৌশল বৎক্ষ আৰু অৱন্তীয়ে এনে প্ৰতিপত্তিৰে অন্য মহাজন পদবোৰ নিজৰ অধীনলৈ আনে শেষলৈ এই চাৰিখন মহাজন পদেহে তিষ্ট তিষ্টি কৰিছিল মানে শেষত এই চাৰিটা মহাপ্ৰদেশ আছিল এই কেইখনৰ ভিতৰত মগধেই আছিল সবতকৈ শক্তিশালী বৰ্তমান বিহাৰ ৰাজ্যৰ ৰাজধানী পাটনাৰ আশে পাশেই এই মগধ ৰাজ্য কৰি উঠিছিল বুজিছানে মগধ ৰাজ্যটো বৰ্তমান ক'ত আছে বিহাৰত আছে মগধ শক্তিশালী হোৱাৰ মূলত আছিল ইয়াৰ প্ৰাকৃতিক সম্পদৰাজি প্ৰধানমন্ত্ৰী গংগা আৰু সোণ মগধৰ মাজেদি বৈ গৈছিল বাবে এই বিস্তৃত অঞ্চল সাৰুৱা আছিল ইয়াৰ ফলত পৰিবহণ পানী যোগান আদিৰ সুবিধা হৈছিল তদুপৰি মগধৰ বহু অঞ্চল হাবি বনিৰ পৰিপূৰ্ণ আছিল হাবিত থকা হাতীবোৰ ধৰি আনি প্ৰশিক্ষণ দি সৈন্য বাহিনীৰ কামত লগা হৈছিল অন্যহাতে হাবিত থকা মূল্যৱান কাৰ্ডবোৰৰ জৰিয়তে ঘৰ সজা যন্তু এটনা গাড়ী সজা ৰথ আৰু অন্যান্য সামগ্ৰী প্ৰস্তুত কৰাত সহায় হৈছিল ইয়াৰোপৰি মগধৰ কোনো কোনো অঞ্চলত লোৰ খনিও পোৱা গৈছিল মানে প্ৰাকৃতিক সম্পদৰ পৰা ধৰি চবফালে মগধ এটা চহকী ৰাজ্য বুলি আমি ক'ব পাৰোঁ সেইকাৰণে মগধ কিন্তু আটাইতকৈ শক্তিশালী আছিল এইবোৰৰ দ্বাৰা অস্ত্ৰ শস্ত্ৰ কৃষিৰ সা সঁজুলি আৰু অন্যান্য আচবাব নিৰ্মাণত সহায় হৈছিল সেয়েহে এই সকলো ফালৰ পৰা শক্তিশালী হৈ মগধে অন্য মহাজনৰ ওপৰত পৰৱৰ্তী সময়ত সহজে নিজৰ কৃতিত্ব স্থাপন কৰিবলৈ সক্ষম হৈছিল বিম্বিচাৰ অজশত্ৰু মহাপদ্মানন্দ আদি শাসনকৰ্তাসকলৰ দিনত অধিক শক্তিশালী ৰূপত অৱতীৰ্ণ হৈছিল অংগ বৈশালী ঋবি মল্ল আদি অঞ্চলসমূহৰ অন্তৰ্ভুক্তি আৰু উত্তর পশ্চিম দিক রাজ্য বিস্তারের ফলত কালত মগধ রাজ্য, সাম্রাজ্য উত্তরণ ঘটিছিল মহাজন ক্রমে ঠায়ত ভারত ভূখণ্ড বিভিন্ন স্থান রাজ্য সাম্রাজ্য গড় উঠে পরবর্তী সময় মৌর্য বংশ প্রতিষ্ঠা করে চন্দ্রগুপ্ত মৌর্য মগধ এখন শক্তিশালী সাম্রাজ্য হিসাবে গড় দিয়ে এটা আহিব পাৰে যে মৌর্য বংশ প্রতিষ্ঠাপক কোন আসলে লিখবে চন্দ্রগুপ্ত মৌর্য এতিয়া তোমালোকক ছাত্ৰ-ছাত্ৰী মই প্ৰশ্নৰ উত্তৰখিনি তোমালোকক দি দিম আৰু তোমালোকে এইবিলাক মনত ৰাখিবলগীয়া কথাসমূহ পঢ়িবা সদায় এইবিলাকো বহুত important হয় মই তোমালোকক শেষত ইয়াত সঁচা মিছা দিছে চোৱা পুৰাতত্ববিদসকলে খনন কাৰ্যৰ দ্বাৰা হৈছে জনপদ মোৰ বিষয়ে তথ্য লাভ কৰিছিল জনপদৰ দিনত বিভিন্ন ৰঙৰ মাটিৰ পত্ৰ পাত্ৰ তৈয়াৰ কৰা হৈছিল মহাজনপদৰ সময়ত লোহৰ লোৰ ব্যৱহাৰ কৰা নাছিল মহাজনপদৰ দিনত শস্যৰ ওপৰত স্বাস্থ্যসকলে এক অংশ কৰ্মচাৰী হৈছিল মহাজনপদ সমগ্ৰ ভাৰতৰতে উচকৃত হৈ আছিল এই গোটেই বস্তুবোৰ পথাৰত তেওঁলোকে ধুনীয়াকৈ নিজে বহি